নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আমি কথা পাতিম জুলাই মাহৰ সিংহ ৰাশিৰ ৰাশিফলৰ বিষয়ে। আহকচোন, কি হ'ব জুলাই মাহত সিংহ ৰাশিৰ জাতক জাতিকাসকলৰ বাবে? জুলাই মাহত খৰচ আৰু ধাৰ বৃদ্ধিৰ ফলত ব্যৱসায় মূলধনত এফেক্ট আহিব, যাৰ কাৰণে কোনো স্পেচিয়েল মানুহৰ লগত দিহা পৰামৰ্শ লোৱাটো অতিকৈ আৱশ্যক হ'ব। জুলাই মাহত ব্যৱসায় সংক্ৰান্তীয় কোনো কাম আইনৰ মেৰপাকত সোমাই আছিল যদি সেইসমূহ ঠিক হ'ব জুলাই মাহতে। পাৰ্টনাৰশ্বিপ ব্যৱসায় কৰিব বিচাৰিলে কৰিব পাৰে। এই সময়ত ব্যৱসায়ত নতুন নতুন পাৰ্টনাৰ আহিব, গতিকে যিসমূহ ব্যৱসায়ত লগ পোৱাৰ আগতে ভাবি চিন্তিহে কৰিব। চাকৰি কৰা ব্যক্তিসকলে কামৰ কাৰণে ভ্ৰমণত যাব পাৰে, যিটোৱে আপোনাক লাভ দিব। কামৰ প্ৰশংসা আপোনাক ছিনিয়ৰে কৰিব। চাকৰি কাৰ্যক্ষেত্ৰত এই সময় আপোনাৰ কাৰণে লাইফ চেঞ্জিং মুহূৰ্ত লৈ আহিব পাৰে, গতিকে সময়ে সৰহ সময়তে মাৰিব, যত্ন কৰিব লাগিব। সময়ত ভালদৰে ষ্টেপ ল'ব। শ্বেয়াৰ মাৰ্কেটত টকা খটুৱালে ভাল ফল পাব। কামৰ হেঁচাত পেটৰ বিষ, জ্বৰ, মূৰৰ বিষ আৰু বতৰৰ চেঞ্জ হোৱাৰ ফলত হোৱা বেমাৰত ভুগিব পাৰে। নিবনুৱাসকলে চাকৰি পাব পাৰে জুলাই মাহত, প্ৰাইভেটো হ'ব পাৰে, গভটো হ'ব পাৰে। প্ৰিয় বন্ধুসকল, মাত্ৰ আপোনালোকে স্কিল কোৱালিটি আৰু পাৱাৰ দেখাওক, মাত্ৰ এটাই ধ্যান ৰাখক, কেতিয়া কি কৰিব লাগে সেই কথাটো আপোনালোকে গোটেই বছৰজুৰি চাই থাকক। এতিয়া জানো আহক দাম্পত্য প্ৰেমৰ বিষয়ে। জুলাই মাহ কেনে যাব লভ পাৰ্টনাৰ আৰু লাইফ পাৰ্টনাৰৰ লগত? হেভি মুভমেণ্ট এনজয় কৰিব লভ লাইফত আৰু জীৱনসংগীৰ লগত। সম্বন্ধত ৰোমাঞ্চ, মৰম, ভালপোৱা বাঢ়িব। পৰিয়ালৰ লগত কোনো ঠাইত ভ্ৰমণত যাব পাৰে। পৰিয়ালত মাংগলিক কাম কাজ হ'ব পাৰে, যাৰ ফলত মন ভাল হৈ থাকিব। দূৰ সম্পৰ্কীয় বহুদিনৰ সম্বন্ধীয় আপোনালোকৰ এই সময়ত আহিব, যাৰ ফলত আপোনাৰ ব্যৱসায় হওক বা প্ৰফেশ্যনেল হিচাপেই হওক, সকলো ক্ষেত্ৰত আপোনাৰ ভাল ফল দেখাব পাৰিব। প্ৰেমৰ সম্বন্ধত আছে যদি তেওঁক বিয়া কৰোৱা নাই, যদি বিয়া কৰাব পাৰে, প্ৰপ'জ কৰিব পাৰে। বিদ্যাৰ্থীসকলে, বিশেষকৈ যি বিদ্যাৰ্থী প্ৰতিযোগিতামূলক পৰীক্ষাত অৱতীৰ্ণ হ'বলৈ গৈছে, তেওঁলোকে ভাল ফল প্ৰদৰ্শন কৰিব। বিদ্যাৰ্থীসকলৰ যি ড্ৰিম আছে সেইবোৰ নিজৰ হাৰ্ডৱৰ্কৰ জৰিয়তে কৰিব পাৰে। স্বাস্থ্যত মধ্যম, ফিজিকেলি আৰু মেণ্টেলিটি ফিট হৈ থাকিব এই জুলাই মাহত। মাতৃ পিতৃৰ স্বাস্থ্যৰ যতন, মৰ্ণিং ৱাক, য়োগা আদিবোৰ, বিশেষকৈ বাহিৰৰ খোৱা খাদ্যৰ পৰা বাচি চলক, লগতে মাতৃ পিতৃও বচাই ৰাখক। বন্ধু বান্ধৱীসকল, এই হৈছে সিংহ ৰাশিৰ জুলাই মাহৰ কি হ'ব কি নহ'ব সেইসমূহৰ বিষয়ে। যদি ভিডিঅ'টো ভাল লাগিছে, লাইক শ্বেয়াৰ কমেণ্ট কৰিব।